নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰূপনমজীয়ে মোৰ হানমিহলি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া বিহুৰ বতৰ, বিহু প্ৰায় আমাৰ প্ৰতিজন অসমীয়াৰ এতিয়া বদলিমুখত বা নমলা মুখত বুলি ক'লেও ভুল পোৱা নহ'ব। এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ আখৰা, জাগুণো ব্যতিক্ৰম নহয়। অসম অৰুণাচল সীমান্তৱৰ্তী জাগুণত বিহুৰ আখৰা এনেদৰে সংকট মইনাহতৰ হৈ আছে আৰু ইয়াৰ বিভিন্ন দৃশ্যসমূহ আপোনালোকক দেখুৱাম। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। জাতীয় বিদ্যালয় প্ৰাংগণত কণ কণ ছাত্ৰ ছাত্ৰীসকলে যাতে বিহুৰ প্ৰতি আকৃষ্ট হ'ব পাৰে তাক লৈয়ে বিহুৰ আখৰা কৰি থকা হৈছিল। আৰু আজি তাৰে অন্তিম দিন, আৰু এই অন্তিম দিনা এতিয়া গধূলি হৈ গৈছে। সকলো অভিভাৱকৰ লগতে ইয়াত ছাত্ৰ ছাত্ৰীসকল ধুনীয়াকৈ সাজি কাচি তেওঁলোকে নৃত্যত ব্যস্ত হৈ পৰিছে। সকলো ব্যক্তিয়ে এই কৰ্মশালা বা আখৰাৰ আয়োজন কৰিলে সঁচাকৈ ধন্যবাদৰ পাত্ৰ। আৰু আজি ইমানতে আপোনালোকৰ পৰা মই বিদায় মাগিব লাগিব। গতিকে আজিৰ অনুষ্ঠানটো, আজিৰ আপোনালোকৰ এই ভিডিঅ'টো যদি চাই ভাল লাগে তেন্তে